মোৰ দাবী হ'ল অসম চৰকাৰৰ ওচৰত মোৰ প্ৰথম দাবী হ'ল অসমত এটা অতি সোনকালে অসমত এটা মাদ্ৰাছা বিশ্ববিদ্যালয় স্থাপন কৰিব লাগিব। কাৰণ মাদ্ৰাছাৰ বহুত ষ্টুডেণ্ট আৰু আজি উচ্চ শিক্ষা অৰ্জনৰ কাৰণে মাদ্ৰাছা উচ্চ শিক্ষা অৰ্জনৰ কাৰণে বহিৰাজ্য যাব লগা হৈছে। সেইকাৰণে সংখ্যালঘু উন্নয়নৰ কাৰণে আৰু সংখ্যালঘু ৰাইজৰ কাৰণে অসমত এটা অতি সোনকালে মাদ্ৰাছা বিশ্ববিদ্যালয় স্থাপন কৰিব লাগিব প্ৰথম দাবী। দ্বিতীয় দাবী হ'ল মাদ্ৰাছা এতিয়া প্ৰত্যক্ষকৰণ কৰাৰ দাবী। বহুত মাদ্ৰাছা আছে, এতিয়ালৈকে প্ৰত্যক্ষকৰণ হোৱা নাই। সেইকাৰণে চৰকাৰৰ কাষত আজি মই দাবী জনাইছোঁ যে অতি সোনকালে মাদ্ৰাছা প্ৰত্যক্ষকৰণ কৰিব লাগিব আৰু মাদ্ৰাছাত খালী পদ, আজি মাদ্ৰাছাত শিক্ষক নাই। সেইকাৰণে মাদ্ৰাছাত আজি শিক্ষক নিয়োগ দিয়ক চৰকাৰে, কাৰণ 400-500 ষ্টুডেণ্ট আছে, মাদ্ৰাছাত 2-3 কৰি শিক্ষক আছে। সেইকাৰণে মাদ্ৰাছা শিক্ষাৰ উন্নয়নৰ কাৰণে চৰকাৰে মাদ্ৰাছাত শিক্ষক নিয়োগ দিয়ক আৰু মাদ্ৰাছা বোৰ্ডৰ সঞ্চালক 2005 ইংৰাজীত মাদ্ৰাছা সঞ্চালক দিয়া হৈছিল, নিযুক্তি দিয়া হৈছিল মাদ্ৰাছা বোৰ্ডত আমছাৰ আন্দোলনৰ কাৰণে। কিন্তু অসম চৰকাৰে, বিজেপি চৰকাৰে মাদ্ৰাছা বোৰ্ডৰ সঞ্চালকটো বাতিল কৰি দিলে। সেই মাদ্ৰাছা বোৰ্ডৰ উন্নয়ন, মাদ্ৰাছা উন্নয়নৰ কাৰণে মাদ্ৰাছা বোৰ্ড গঠন কৰি মাদ্ৰাছা সঞ্চালক নিযুক্তি দিয়ক। কিছুদিন আগত কামৰূপ জিলাৰ আমছাৰ কৰ্মকৰ্তা বাহাৰ আলীক হত্যা কৰি দিলে। সেইকাৰণে মই আজি দাবী জনাইছোঁ যে বাহাৰ আলী হত্যাকাণ্ড CBI তদন্ত হ'ব লাগে আৰু গোটেই অসমৰ প্ৰান্তত মোৰ আমছাৰ কৰ্মকৰ্তাসকলৰ ওপৰত প্ৰাণঘাতী হামলা হৈ আছে বিজেপি চৰকাৰৰ সময়ত। সেইকাৰণে আমছাৰ ওপৰত যিটো আজি হামলা হৈছে, সেইকাৰণে মই চৰকাৰক দাবী জনাইছোঁ যে মই উপযুক্ত বিচাৰ পত্ৰবিলাকত আগতে আনন্দৰাম বৰুৱা বঁটাটো দিয়া হৈছিল, কিন্তু চৰকাৰে বঁটাটো বাতিল কৰি দিলে। সোনকালে মাদ্ৰাছাৰ বঁটাটো দিব লাগিব আৰু মাদ্ৰাছাৰ উন্নয়নৰ কাৰণে মাদ্ৰাছাৰ সাপ্তাহিক ছুটি যিটো শুকুৰবাৰ দিন মাদ্ৰাছাৰ ছুটি দিব লাগিব। কাৰণ এইটো বাৰ বছৰৰ পৰা এই ৰীতি চলি আহিছে আৰু মোৰ অসুবিধা হৈছে মাদ্ৰাছাৰ যিবিলাক ষ্টুডেণ্ট আছে তেওঁবিলাকৰ বহুত দিনী কাম কাজ আছে। মাদ্ৰাছা শুকুৰবাৰ দিনা মোৰ জুম্মাৰ নমাজটো পঢ়িব লগা হয়। সেইকাৰণে যদি অসম চৰকাৰে আগৰ পৰা যিটো ৰীতি চলি আহিছে শুকুৰবাৰ দিন মাদ্ৰাছা বন্ধ দিব লাগিব, যদি তেওঁলোকে এইটো নিদিয়ে তেনেহ'লে অসমৰ গোটেই 400 মাদ্ৰাছা আছে গোটেইখিনি মাদ্ৰাছাত এটা এটা মছজিদ বনাই দিয়ক। মোৰ শুকুৰবাৰে বন্ধটো মই দাবীটো মই উদ্ধ কৰি ল'ম আৰু যদি মোৰ দাবীটো মানি নলয় তেনেহ'লে মই অতি সোনকালে জিতলিত যন্ত্ৰ মন্দৰত মই আন্দোলন কাৰ্যসূচী হাতত লৈ আছোঁ আৰু মই আৰু বৃহত্তৰ আন্দোলন মই কাৰ্যসূচী আগবঢ়াম। আৰু ধৰি লওক এই দাবীসমূহ এই বাজেট অধিৱেশন যিহেতু চলি আছে, এই বাজেট অধিৱেশনৰ ভিতৰতে যদি কাৰ্যকৰী নকৰে তেতিয়াহ'লে আপোনাৰ কিবা পন্থা হাতত ল'ব মই দিল্লীত যন্তৰ মন্তৰত মই আন্দোলন কাৰ্যসূচী হাতত ল'ম আৰু যদি আৰু মই আইনী যিটো প্ৰক্ৰিয়া আছে আইনী প্ৰক্ৰিয়াত মোৰ আন্দোলন কাৰ্যটো আগবঢ়াম। মাদ্ৰাছা বিশ্ববিদ্যালয় স্থাপন কৰিবই লাগিব। হিমন্ত বিশ্ব শৰ্মা হায় হায় হিমন্ত বিশ্ব শৰ্মা হায় হায় কৰি